আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, মস্কোৰ পৰা দিল্লী অভিমুখী বিমানত বোমাতংক। আমি এই মুহূৰ্তত দৰ্শকক জনাইছো, মস্কোৰ পৰা দিল্লী অভিমুখী বিমানত বোমাৰ আতংক। পুৱতি নিশা দিল্লীত অৱতৰণ বিমানখনৰ সকলো যাত্ৰী ক্ৰুক নিৰাপদে অৱতৰণ কৰা হৈছে। লগে লগে হাহাকাৰ অৱস্থা, বিমানখন পৰীক্ষা কৰি আছে এতিয়া নিৰাপত্তা বাহিনীয়ে। যাত্ৰীৰ মাজত হাহাকাৰ লাগিছে, মস্কোৰ পৰা দিল্লী অভিমুখী বিমানত বোমাতংক। পুৱতি নিশা দিল্লীত অৱতৰণ কৰা হৈছে বিমানখন, সকলো যাত্ৰী আৰু ক্ৰুক নিৰাপদ স্থানত স্থানান্তৰ কৰা হৈছে। বিমানখন বৰ্তমান পৰীক্ষা কৰি আছে নিৰাপত্তাৰক্ষীয়ে।